ৰূপাঞ্জলি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আৰু নতুন এটা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈ চাবলৈ অনুৰোধ জনালোঁ। আজি মই এয়া চৌকাত পিঠা বনাই আছোঁ, ভাপত দিয়া পিঠা বৰা চাউলৰ। আমাৰ আজি পথাৰৰ কাম ওলাইছে, সেইবাবে মই আজি ইয়াৰ 8-10 জন ৰোৱনীৰ কাৰণে পিঠাৰ যোগাৰ কৰিছোঁ। এয়া মোৰ বৰা চাউলৰ ভাপত দিয়া পিঠা ৰেডি হৈ গ'ল। এতিয়া মই বনাম কচু পাতত দিয়া। তাৰ বাবে মই এয়া হালধি পাত লৈছোঁ, ক'লা কচুৰ কোমল পাতটো লৈছোঁ, ৰঙা মেচটা লৈছোঁ, মানধনিয়া পাত লৈছোঁ, আৰু এয়া জলকীয়া লৈছোঁ, আৰু নহৰু লৈছোঁ। মই আটাইখিনি এতিয়া হালধি পাতত মেৰিয়াই ল'ম। এয়া মই মেৰিয়াই লোৱা হৈ গ'ল হালধি পাতত। এইখিনি এতিয়া মই তাৱা এখনত দি দিলোঁ। এয়া মোৰ কচু পাতত দিয়া ৰেডি হৈ গ'ল।